ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে স্বাগতম জনাই আজি আমি পাঠটো আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আজি পাঠটোত আমি অৰূপৰ আবেদন পাঠটোৰ পাছৰ অংশ পাঠভিত্তিক ক্ৰিয়াকলাপ আৰু প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। ইয়াতে আহাচোন চাওঁ। প্ৰথমৰ প্ৰশ্নটো আছে, পাঠটো শুদ্ধ আৰু স্পষ্ট উচ্চাৰণেৰে পঢ়া। আমি ইতিমধ্যে পাঠটো সকলোৱে পঢ়িছোঁ আৰু পাঠটো পঢ়ি তোমালোকে নিশ্চয় বুজি পাইছা। তাৰপাছতে চোৱা উত্তৰ দিয়া। উত্তৰ দিয়াতে আমাৰ ইয়াতে ছটা প্ৰশ্ন আছে। মই তোমালোকক প্ৰশ্ন উত্তৰখিনি লিখি কাষত ফটো মাৰি দি দিম। তোমালোকে এতিয়া প্ৰথমতে আমি আলোচনা কৰি লওঁ, তোমালোকে নিজৰ নিজৰ বহী উলিয়াই পাছত তাৰ পৰা প্ৰশ্ন উত্তৰখিনি লিখি ল'বা। ক'ত আছে অৰূপে কি কাৰণত কেইবাদিনো স্কুলত অনুপস্থিত আছিল? অৰূপে তাৰ পেটৰ ৰোগ হোৱাৰ বাবে স্কুলত কেইবাদিনো অনুপস্থিত আছিল। ঘৰত আছে অৰূপৰ পেট চলা ৰোগ কিয় হৈছিল? উত্তৰটো হ'ব, গাঁৱৰ এঘৰ মানুহত ভোজ খোৱাৰ ফলত অৰূপৰ পেট চলা ৰোগ হৈছিল। গত আছে অৰূপে দিয়া চিঠিখন পঢ়ি শিক্ষয়িত্ৰীগৰাকীয়ে কি বুলি কৈছিল? উত্তৰটো হ'ব, অৰূপে দিয়া চিঠিখন পঢ়ি শিক্ষয়িত্ৰীগৰাকীয়ে অৰূপক সেইখন অৰূপে তেখেতলৈ দিয়া চিঠিহে হৈছে বুলি কৈছিল। ঘৰ প্ৰশ্ন আছে আবেদনক আৰু কি বুলি কোৱা হয়? উত্তৰটো হ'ব, আবেদনক দৰখাস্ত বুলি কয়। উঙত আছে অৰূপে পঢ়া স্কুলখনৰ নাম কি? উত্তৰটো হ'ব, অৰূপে পঢ়া স্কুলখনৰ নাম নৱজ্যোতি আদৰ্শ প্ৰাথমিক বিদ্যালয়। প্ৰথমচত আছে অৰূপে কি বিচাৰি আবেদন কৰিছিল? উত্তৰটো হ'ব, অৰূপে ছুটি বিচাৰি আবেদন কৰিছিল। এতিয়া তাৰ পাছৰ প্ৰশ্নটোলৈ আহোঁ। পাছৰ প্ৰশ্নটোত আছে শব্দবোৰৰ অৰ্থ লিখোঁ আহা। ইয়াতে কেইটামান শব্দ দিছে, শব্দকেইটা চাওঁ আহাচোন। ব্যস্ত, ক্ষতি, পেটচলা, ছুটি, মঞ্জুৰ, একান্ত, শৈলী, শিৰোনামা। এতিয়া শব্দকেইটাৰ অৰ্থ চাওঁ আহাচোন। ব্যস্ত মানে হৈছে আহৰি নোপোৱা, ক্ষতি মানে হৈছে কোনো কাম চলি নথকা বা বন্ধ থকা, পেটচলা, পেটচলা হৈছে একেৰাহে শৌচ কৰা বা পায়খানা কৰা বা বেছিকৈ শৌচ কৰা বা পায়খানা কৰা, ছুটি অনুমতি লৈ কোনো কামত উপস্থিত থাকিব নোৱাৰা ব্যৱস্থা বা অনুপস্থিত থকা ব্যৱস্থাক কোৱা হয় ছুটি। মঞ্জুৰ, মঞ্জুৰ মানে হৈছে অনুমতি বা অনুমোদন প্ৰদান কৰা। একান্ত, একান্ত মানে হৈছে অতি বিনীত বা অতি নম্ৰ। শৈলী, শৈলী মানে হৈছে পদ্ধতি বা ধৰণ। শিৰোনামা, শিৰোনামা হৈছে কোনো চিঠি বা আবেদনত ওপৰৰ নাম ঠিকনাৰ অংশ হৈছে শিৰোনামা। এতিয়া তাৰ পাছৰ প্ৰশ্নটোলৈ আহা। অৰূপ, তুমি দেখোন কেইবাদিনো স্কুল ক্ষতি কৰিলা, কিবা অসুখ বিসুখ হৈছিল নেকি? এই প্ৰশ্নটো কোনে কেতিয়া কাক কৰিছিল? উত্তৰটো হ'ব, অৰূপ, তুমি দেখোন কেইবাদিনো স্কুল ক্ষতি কৰিলা, কিবা অসুখ বিসুখ হৈছিল নেকি? এই প্ৰশ্নটো শিক্ষয়িত্ৰী ৰেহেনা বাইদেৱে অৰূপে যেতিয়া বহুত দিন স্কুল ক্ষতি কৰি স্কুললৈ আহিছিল তেতিয়া অৰূপক কৰিছিল। তাৰ পিছৰ প্ৰশ্নটো চোৱা, স্কুলত অনুপস্থিত থাকিলে কাৰ জৰিয়তে কালৈ আবেদন কৰিব লাগে? উত্তৰটো হ'ব, স্কুলত অনুপস্থিত থাকিলে শ্ৰেণী শিক্ষক বা শিক্ষয়িত্ৰীৰ জৰিয়তে প্ৰধান শিক্ষকলৈ আবেদন কৰিব লাগে। তাৰ পাছতে চোৱা, অৰূপে লিখা পত্ৰ আৰু শিক্ষয়িত্ৰী বাইদেৱে শিকোৱা আবেদনখনৰ মাজত কি কি পাৰ্থক্য দেখিলা কোৱা আৰু লিখা? এতিয়া আমি অৰূপে লিখা পত্ৰ আৰু শিক্ষয়িত্ৰী বাইদেৱে শিকোৱা আবেদনখন আমি পঢ়িছিলোঁ আৰু সেই দুয়োখনৰ মাজত আমি কিছুমান পাৰ্থক্য দেখা পাইছিলোঁ। এতিয়া পাৰ্থক্যসমূহ কি কি হ'ব পাৰে? অৰূপে প্ৰথমতে শিক্ষয়িত্ৰী বাইদেউক যিখন দিছিল সেইখন চিঠি হৈছিল আৰু শিক্ষয়িত্ৰী বাইদেৱে আবেদন আকাৰে লিখিছিল। অৰূপে লিখা চিঠিখনত নাম ঠিকনা উল্লেখ কৰা হোৱা নাছিল আৰু সামৰণিও স্পষ্টভাৱে নাছিল, কিন্তু শিক্ষয়িত্ৰী ৰেহেনা বাইদেৱে লিখা আবেদনখনত নাম ঠিকনা উল্লেখ কৰাৰ লগতে বিষয়ো উল্লেখ আছিল আৰু সামৰণিও সুন্দৰকৈ উল্লেখ আছিল। এইকেইটাই হ'ব তাৰ পাৰ্থক্যকেইটা। তাৰ পিছৰখিনিলৈ যাওঁ আহাচোন। এতিয়া আমি এইখিনি পঢ়ি কি কি জানিব পাৰিলোঁ? আমি তাতে অৰূপে প্ৰথমতে দিছে যে ভোজ খাবলৈ গৈছিলোঁ, পেট চলা আৰম্ভ হৈছিল, মা দেউতাই কিবা কিবি খুৱাইছিল, পেট চলা বন্ধ হোৱা নাছিল, এনেধৰণৰ শব্দবোৰ ইতিমধ্যে কি হ'ল,
হৈ গ'ল, অৰূপৰ লগত সেইখিনি কাম হৈ গ'ল, সি যিদিনা স্কুল আহিছিল তাৰ আগতেই সেই কামখিনি হৈ গ'ল, এনেকুৱা হৈ যোৱা কামখিনিৰ অৰ্থ প্ৰকাশ কৰিলে তেনে বাক্যক কি কোৱা হয়, অতীতকাল বুলি কোৱা হয়। যেনে তুমি ক'ব পাৰা মই কালি স্কুললৈ অহা নাছিলোঁ, সেই বাক্যটো কি হ'ল, অতীতকালতে হৈ গ'ল। তাৰপাছতে অৰূপে যেতিয়া শিক্ষয়িত্ৰী বাইদেউক চিঠিখন দিছিল তেতিয়া শিক্ষয়িত্ৰী বাইদেউৱে অৰূপক কৈছিল যে মই তুমি লিখিতভাৱে জনোৱাৰ বাবে ভাল পাইছোঁ, কিন্তু এইখন তুমি দিয়া মোলৈ চিঠিহে হৈছে। তাতে ইয়াতে এই পাইছোঁ আৰু হৈছে এই শব্দ দুটা কি হৈছে, বৰ্তমান কৰি থকা বুজাইছে। এই কৰি থকা বুজা বৰ্তমান চলি থকা অৰ্থ প্ৰকাশ কৰা কালক কি কোৱা হয়, বৰ্তমান কাল বুলি কোৱা হয়। যেনে মই আজি স্কুললৈ আহিছোঁ, মই তোমালোকে ইয়াতে দিছে কাদমে গান গাইছে, মই তোমালোকে নিজৰ বৰ্তমান স্কুলৰ লগত জড়িত এটা বাক্য দি তোমালোকক বুজাব বিচাৰিছোঁ, তেতিয়া তোমালোকে বেছি সহজে বুজি পাবা বুলি মই ভাবিছোঁ। যে আজি মই স্কুললৈ আহিছোঁ, এই বাক্যটো হৈছে বৰ্তমান কালৰ বাক্য। তাৰপাছতে চোৱা, শিক্ষয়িত্ৰী বাইদেৱে কৈছে যে মই তোমালোকক শিকাই দিছোঁ ৰ'বা, ভৱিষ্যতে তোমালোকে এনেধৰণেৰে আবেদন লিখিবা। এই ৰ'বা আৰু লিখিবা কামকেইটা ভৱিষ্যতে হ'ব, এতিয়ালৈকে কামকেইটা হোৱা নাই। তেনেদৰে যেতিয়া ভৱিষ্যতলৈ হ'ব বা আগলৈ হ'বলগীয়া কামৰ অৰ্থ প্ৰকাশ কৰে তাক কোৱা হয় ভৱিষ্যৎকাল। যেনে আমি ক'ব পাৰোঁ মই কাইলৈ স্কুললৈ আহিম, এই স্কুললৈ আহিম বুলি ক'লে আমি কাইলৈ আহিম, এই বাক্যৰ এতিয়ালৈকে হোৱা নাই, সেইটো হ'ল ভৱিষ্যৎকাল। এতিয়া আমি ইয়াৰ পৰা জানিব পাৰিলোঁ কাল তিনি ধৰণৰ, অতীতকাল, বৰ্তমানকাল আৰু ভৱিষ্যৎকাল। কোনটো অতীতকালৰ বাক্য, কোনটো ভৱিষ্যৎকালৰ বাক্য আৰু কোনটো বৰ্তমানকালৰ বাক্য আমি ইতিমধ্যে গম পাইছোঁ। তোমালোকে এইখিনি ভালদৰে মনত ৰাখিবা। তাৰপাছত ইয়াতে আছে চোৱাচোন, পাঠটিত থকা অতীতকাল বুজোৱা ক্ৰিয়াপদবোৰ বিচাৰি উলিয়াই লিখা। মইতো তোমালোকক কৈছোঁ অতীতকাল কাক হয়, যিবোৰ আগতে হৈ গ'ল, তেনেকুৱা পাঠটোত থকা হৈছিল, কৰিছিলোঁ, এনেকুৱা ধৰণৰ শব্দবোৰ বিচাৰি উলিয়াই বা পদবোৰ বিচাৰি উলিয়াই তোমালোকে নিজে নিজে বহীত লিখিবা। তাৰপিছতে চোৱা, তলৰ বাক্যবোৰৰ কাষত দুটাকৈ পদ দিয়া আছে, তাৰে এটাহে বাক্যটোৰ লগত খাপ খায়। খাপ নোখোৱা পদটোত কটা চিন মানে পূৰণ চিন দিয়া, তাৰ পাছত খাপ খোৱা পদটোৰে বাক্যটো পুনৰ লিখা। উদাহৰণত দিছে চোৱা, মণিকা কালি স্কুললৈ দুটা শব্দ দিছে, আহিব আৰু আহিছিল। ইয়াতে হ'ব মণিকা কালি স্কুললৈ আহিছিল, আহিবটো ভুল হ'ব সেইকাৰণে এইটো পূৰণ চিন দিয়া হৈছে। তাৰ পিছৰকেইটা চোৱাচোন, ক'ত আছে, মই কাইলৈ গুৱাহাটীলৈ যাম আৰু গৈছিলোঁ। ইয়াতে যিহেতু কাইলৈ দিছে, কামটো কাইলৈ হ'বহে, এতিয়ালৈকে হোৱা নাই, সেইকাৰণে এইটো যাম হ'ব, গৈছিলোঁটো ভুল হ'ব। আৰু ঘৰত আছে, সৌৱা চৰাইবোৰ আকাশত উৰিছে আৰু উৰিছিল। সৌৱা এতিয়া বৰ্তমান আকাশলৈ দেখাই কথাটো কোৱা হৈছে, সেইকাৰণে উৰিছেটো শুদ্ধ হ'ব, সৌৱা চৰাইবোৰ আকাশত উৰিছে। গত যোৱাবেলি আমাৰ ইয়াত বানপানী হ'ব, যোৱাবেলি বুলি কওঁতে যোৱা বছৰ ইতিমধ্যে হৈ গৈছে, সেইকাৰণে হৈছিলটো শুদ্ধ হ'ব। আহা আমি ঘৰলৈ যাওঁ, ঘৰলৈ যাবলৈ কৈছেহে, আহা আমি ঘৰলৈ গৈছিলোঁ নহ'ব নহয়, আহি কাৰণে আহা আমি ঘৰলৈ যাওঁটো শুদ্ধ হ'ব। ওঙত আছে, মই কিতাপ পঢ়োঁ, পঢ়ে বুলি কোৱাৰ লগে লগে বেলেগে পঢ়াটো বুজাব, কিন্তু নিজে পঢ়া বুজাবলৈ হ'লে পঢ়োঁটো হ'ব, ইয়াতে মই কিতাপ পঢ়োঁটো শুদ্ধ হ'ব। তুমি কি কৰিছা, শুদ্ধ হ'ব কৰিছা। দ্বিতীয় চত চোৱা, তেওঁ ধান দাইছে, ইয়াতে দাইছেটো শুদ্ধ হ'ব। বৰ্গজত আছে, আমি ছবি আঁকিছিলোঁ, কাৰণ আমি নিজে আঁকিছিলোঁ, আঁকিছিল হ'লে বেলেগে অঁকা বুজাব, কিন্তু আমি আঁকিছিলোঁ হ'ব, সেইকাৰণে আঁকিছিলোঁ শুদ্ধ হ'ব। জত আছে, তোমালোকে গীত গাইছিলা, ইয়াতে কিন্তু তোমালোকে বুলি যিহেতু কৈছে সেইকাৰণে গাইছিলাটো শুদ্ধ হ'ব। তেওঁলোকে বল খেলিছিল। মূৰ্ধন্য তত আছে, দেউতা আজি আহি পাব, এতিয়ালৈকে পোৱা নাই, সেইকাৰণে আহি পাব হ'ব। সিহঁতে কাইলৈ চিনেমা চাব, চিনেমা চোৱাটো কাইলৈ ভৱিষ্যতে হ'ব, এইটো ভৱিষ্যৎকালৰ বাক্য, সেইকাৰণে চাব হ'ব। আমি বৰশী বাম, সেইটো ভৱিষ্যতে হ'ব, সেইকাৰণে
এটো আমি বৰশী বাম হ'ব। তোমালোকে এইখিনি এটা বুজি পালা অতীতকাল বৰ্তমান কাল আৰু ভৱিষ্যৎকালৰ বাক্যবোৰ কেনেকৈ আমি লিখিব লগা হয় সেইখিনি আমি বুজি পালোঁ।